sudah kami siap, kami kecil, kenyang kami sudah siap. Sudah kami siap, sobe kecil, dunia kami tupi-supi mari lu siap. Mudah hasil mohon bapak hari. Itu apalagi kita dah kami siap, kecil dunia yang mana siap. So itu apalagi kita dah kami siap, dia kami tini nombor hari dah tu. Gari sebelah itu, bom gari sebelah itu. Dan punya baikar, apa harus kami siap. Saya yara boleh undangan ke sini, yara boleh kuali undangan ke sini. Apir foto macam apa? Sampak lah ya. Mana mur budget tak pun ada. So itu kan dah mulai. Hello bondhu hokol ki khobor hokolu re so mul khobor bhale aru eta notun video r hoite ami dotto blogger se apnalko amar channel le swagatam janaisu ar prothome aji christmas or hokoluke shubhechha janalu aru christmas or kar ki plan holo kobo hokole aru amio olopene ulai hisu aru olopene jao bortoman nene olop city center phale jao aru paru jodi korba jam aru khomoyor obhab jehetu aru bahut din mane blog bonuwa nasilo karon mane muru olop problem hoisil so ভিডিও তো হেখলকে চাই থাকিবা ভিডিও তো আপনা লোক কেনেকুয়া লাগে কমেন্টত জানাবো আর লাইক করিব কমেন্ট করিব আর সাবস্ক্রাইব করিব না পাহৰিব সো বলক আমি এটা ভিডিও তো আৰম্ভ কৰো লাজ লাগি আছে বুঝছা সো তি আমি আহি গলো সিটি সেন্টারত অলপ খুজকাৰি আহিলো মানে এনে অলপ ভাল লাগে আৰু খুজকাৰি সো এতিয়া লাইন ধরি আছে এজন এজনকে শাড়ি কাটি যায় আছে এতিয়া বেশি ভিড় হওয়া নাই এতিয়া অল্পে ভিড় আছে তো তার পিছত বহুত ভিড় হব আর দেখা পাব আপনাদের যাবারও বহুত ভিড় হয়েছিল প্রায় 30,000 প্লাস মানুষ হয়েছিল এবার বা কিমান হয় চাও আর এবার বর্তমান মানুষ বেশি হওয়া নাই বর্তমান মানুষ কমে আছে তথাপি আরও লাইন আছিল মই আনিব পাহৰি গ'লোঁ কিনিম নেকি এটা চাওঁ পাব ভাবি যাওঁ হেৰি কৰি কেনে সেইটো আপোনালোকে দেখা পাইছে যোৱাবাৰ মই দেখা নাছিলোঁ যোৱাবাৰ আহোঁতে দেখা নাছিলোঁ চ' পোৱালিকেইটাই খেলি আছে তো মই এবাৰ চাই আছোঁ কিবা খেলিব পাওঁ নেকি চাওঁ ভাল লাগিছে বা গাড়ী চলাই আছে বম গাড়ী চলাই আছে আপুনি বাইকাৰ হ'ব আৰু ভৱিষ্যতে অঁ এইটো হিট প্লন ট্ৰাই মাৰি চাওঁ নেকি এবাৰ তো এতিয়া আমি প্ৰায় চিটি চেণ্টাৰৰ পৰা ওলাম বুলি ভাবিলোঁ আৰু এতিয়া তো সময়ো হৈছে মানে বাছ নাপাম যিহেতু মই ট্ৰেইনত হেৰি কৰি আছোঁ আপির ফটো মানে কি আর পাগলা হয়েছে মোরও উদ্ভাবন গিয়েছে না যাও দে
এতিয়া আমি চিটি চেণ্টাৰৰ পৰা ওলাওঁ মানে কি এতিয়া মানে এইটোৰ কাৰণে মানে মোৰ বৈদ্য টানকৈ হাগা লাগিছে চ' এইটোৰ কাৰণে ওলাই আছোঁ আৰু ওলাওঁতে কি হয় অৱস্থা বেয়া হৈ আছে চ' বাহিৰত ওলাই গ'লোঁ সেইফালে দেখা মানুহ আছে সেইফালে আপোনালোকে দেখা পাইছে বহুত মানুহ আছে গতিকে ওলোৱাৰ টাইমত বেছি মানুহ মানে মানুহ মানে এতিয়া আহি আছে মানুহ আহি আছে চ' মানুহকেইটা এতিয়া বাহিৰত চাওঁ কিমান মানুহ হৈছে যোৱাবাৰতো বাহিৰত অৱস্থা বহুত বেয়া হৈছে যোৱাবাৰ একদম মানে মানুহ ভৰি দিব লগা জেগা নাই একদম পূৰা সেনেকুৱা হৈ গৈছিল যোৱাবাৰ চ' সেইটোৱে আৰু গেটত মানে বহুতকেইটা হেৰি হ'ব লগা হৈছে মানে ইমান ভিৰ হৈছে বহুত ভিৰ হৈছে মানে সেইটো কাৰণে ভিৰ হৈছে আৰু চ' মানুহ ক'ৰ পৰা কথাতে আছে যে ভবা কথা নহয় সেইটো বাটত আছে কোন লাগিছে বুলি চ' মানে কি হ'ল এই হেৰিত যাম বুলি ভাবিছিলোঁ আৰু ডনবস্কো যাম বুলি ভাবিছিলোঁ অলপ মানে গাটোও বহুত বেয়া লাগিল আৰু আৰু আৰ্জেণ্ট কিবা এটা কাম থকাৰ কাৰণে হঠাৎ আহিব লগা হ'ল আৰু ঘৰত যোৱা নহ'ল চ' তথাপিও যিমানখিনি পাইছোঁ চিটি চেণ্টাৰ সেইখিনি দেখাইছোঁ বহুত ভিৰ হৈছিল চ' যদি আপোনালোকে ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু চেনেলটো নতুনকৈ অহা ছাবস্ক্ৰাইব কৰি দিব তো আজির ভাবে টাটা বাই বাই।